নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলো ভালে আছে আৰু মোৰো ভালে। এয়া মোৰ লগত আছে জুনুকা। হাই কৈ দিয়া। হাই, কি খবৰ? কি খবৰ তোমাৰ? কি খবৰ? মোৰ খবৰ ভাল ভাল। আৰু আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ নতুন এটা ভিডিঅ' ডি আই ৱাই, আৰু মই বনাইছোঁ এইটো। আৰু মই বনোৱা নাই, আচলতে মোৰ বায়ে বনাইছিলে, আৰু মই এতিয়া আপোনালোকক দেখুৱাম কেনেকৈ বনাইছে এইটো, গোটেইটো দেখুৱাম। আৰু এইটো ভিতৰত যে আছে, এয়া দেখিছে বগা চিমেণ্ট, আৰু ইয়াৰ ওপৰত ৰঙা চিমেণ্ট দিয়া আছে। আৰু আপোনালোকে যদি গুলপীয়া, এইটো ৰঙা চিমেণ্ট হয়। আৰু আপোনালোকে যদি বিচাৰে তেতিয়াহ'লে ইয়াৰ ওপৰত কালাৰ কৰিব পাৰে, যি কালাৰ আপোনালোকৰ মানে ভাল লাগে। এতিয়া মই কালাৰ কৰা নাই, আৰু কৰিম চাগে, পিছত আপোনালোকক দেখুৱাম বাৰু। আৰু এতিয়া মই এইটো কেনেকৈ বনাইছোঁ আপোনালোকক সেইটো দেখুৱাম, এইটো কেনেকৈ বনাব পাৰি বা ঘৰতে সেইটো দেখুৱাম কেনেকৈ বনাইছোঁ। ঠিক আছে, বাই বনাইছে, মই বনোৱা নাই বাৰু, দেখুৱাম। চাই থাকিব ভিডিঅ'টো, আৰু যদি ভাল পায় লাইক কমেণ্ট কৰি জনাব। ঠিক আছে, ব'লক মই এইটো দেখুৱাম কেনেকৈ বনাইছোঁ, আৰু বহুত বনাইছোঁ দেখুৱাম, ব'লক।